शिवसगर जिलार बेटबारी मौजार अंतर्गत सांगमाई गांव आज वृक्षरोपण कार्यसूची एक व्यतिक्रमी रूप 74तम स्वाधीनता दिवस आयोजन আসলতে আজি স্বাধীনতা দিবস 14তম স্বাধীনতা দিবসত আমি যিখিনি কাৰ্যসূচী কৰিব লাগে আমি কাৰ্যসূচী কৰি আহিলোঁ য'ত আমি এতিয়া আমি যিহেতু গছ থাকিলে আমি মানুহ থাকিম সেইকাৰণে আমি এটা বৃক্ষ ৰোপণৰ আজি এটা কাৰ্যসূচী লোৱা হ'ল আজি বেটবাৰী চাংমাই গাঁৱত এতিয়া আমি সকলোৱে আমাৰ ছাৰ আছে আমাৰ নামটো ডক্টৰ ক্ষীৰ গগৈ ডাঙৰীয়া আছে আমাৰ গোলাপ চাংমাই ডাঙৰীয়া আছে গোহাঁই ডাঙৰীয়াৰ লগতে আমাৰ বহুখিনি ইয়াৰ ৰাইজ আছে আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ সকলো স্তৰৰ বিষয়ববীয়া আছে মণ্ডল সভাপতিকে আদি কৰি আমি ভাবিছোঁ যে আমি গছ ৰুবই লাগিব আৰু গছ থাকিলে আমি মানুহ থাকিম সেইকাৰণে আমি আজি এই ভাল এটা সুন্দৰ মুহূৰ্ত আজি সুন্দৰ দিনটোত আমি বৃক্ষ বুলি ৰুবৰ কাৰণে এটা অনুষ্ঠান কৰিলোঁ আৰু আজি অনুষ্ঠানটোত ইমানখিনি ৰাইজ হৈছে আৰু আমি ভাল লাগিছে যাতে আমি গছপুলিখিনি ৰুই অকল যে আজি এৰি দিম এইটো কথা নহয় আৰু গছপুলিখিনি আমি ওচৰ চুবুৰীয়া সকলোৱে কৈছে যে গছজোপাত সদায় যেনেধৰণে আমি ল'ৰা ছোৱালীবিলাক আলপৈচান ধৰোঁ ঠিক তেনেধৰণে আমি গছজোপাৰ আজি আলপৈচান ধৰিব লাগিব তেহে ডাঙৰ হ'ব সেইকাৰণে আমি গছপুলি আজি বৃক্ষৰোপণটো যিটো আমি কৰিলোঁ কাৰ্যসূচীটো আৰু আমাৰ বহুত গছ আজি প্ৰায় 150মান আমি গছপুলি আমি ৰোপণ কৰিম আৰু পৰিকল্পনা কিবা আছে নেকি আজি এনেকুৱা পৰিকল্পনা তেনেকুৱা ধৰণৰ নাই আজি আমি এইটো বৃক্ষৰোপণটোৱে সামাজিক কৰ্ম এইটোৱে আমাৰ আজি আছে বেলেগ তেনেকুৱা ধৰণৰ আজি আমি কাৰ্যসূচী লোৱা নাই আজি ভাৰতৰ 74তম স্বাধীনতা দিৱস এই দিৱস উপলক্ষে আজি এক বৃক্ষরোপণ অনুষ্ঠানৰ আয়োজন কৰিছে বিশেষকৈ সমাজকর্মী শ্রীমতী সুরভী রাজকুমারীর নেতৃত্ব আর লগতে বিভিন্ন গণ্যমান্য ব্যক্তির নেতৃত্ব এটো বৰ সুন্দৰ কথা হৈছে গছ জিয়াই থাকিলেহে মানুহ জাতি বা জীৱজন্তু জিয়াই থাকিব গছে অম্লজান প্ৰদান কৰে আৰু মানৱ জাতিৰ কাৰণে জীৱজগতৰ কাৰণে আজি এই গছপুলি অনুষ্ঠানটো অসম চৰকাৰৰ দ্বাৰা তথা ভাৰত চৰকাৰৰ দ্বাৰা এই বস্তুটো প্ৰচাৰ কৰা হৈছে ইয়াত প্ৰায় 175টামান পুলি খুব উন্নত জাতৰ পুলি ধান নিমকে আদি কৰি ফল মূলৰ গছ ৰোপণ কৰিবলৈ হৈছে এয়া বৰ সুন্দৰ কথা ভৱিষ্যতে আমি আশা ৰাখিছোঁ এনেধৰণৰ কাৰ্যসূচীৰ যোগেদি মানৱ জাতিৰ কল্যাণ আৰু জীৱ জগতৰ কল্যাণ হয় উক্ত অনুষ্ঠানটোত বৃক্ষৰোপণ কৰে স্থানীয় সমাজকৰ্মী ডক্টৰ ক্ষীৰোদ গগৈ আৰু শিৱসাগৰ জিলাৰ ভাৰতীয় জনতা পাৰ্টিৰ সভানেত্ৰী সুৰভী ৰাজকুমাৰী লগতে উপস্থিত থাকে গোলাপ চাংমাই তথা ভাৰতীয় জনতা পাৰ্টিৰ বিষয়ববীয়াসকল নাজিৰাৰ পৰা মুক্তিপালীৰ প্ৰতিবেদন অপৰূপা টিভি প্ৰিয় দৰ্শক আপোনালৈ এটি বিনম্ৰ অনুৰোধ অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে প্ৰথম পুৰস্কাৰ 15,000 টকা দ্বিতীয় পুৰস্কাৰ 10,000 টকা তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত নৃত্য অভিনয় কৌতুক আদি উপলব্ধ হ'ব প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব প্ৰচাৰৰ উপযোগী ভিডিঅ' অপূৰ্বা টিভিত প্ৰচাৰ কৰা প্ৰতিযোগিতাখনৰ ফলাফল অপূৰ্বা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ 8638222515
ভিডিও প্রেরণ করে লাভ করক অপরূপা টিভির পুরস্কার। অপরূপা টিভির হোয়াটসঅ্যাপ নম্বর 8638222515 ভিডিও প্রেরণ করে লাভ করক অপরূপা টিভির পুরস্কার। অপরূপা টিভির হোয়াটসঅ্যাপ নম্বর 8638222515 ভিডিও প্রেরণ করে লাভ করক অপরূপা টিভির পুরস্কার। 8638222515 ভিডিও প্রেরণ করে লাভ করক অপরূপা টিভির পুরস্কার।